সমূহ শ্রোতা আর দর্শকলৈ আমি আদরণি জানাইছো আমার অনুষ্ঠানের মাজলৈ। আর এই মুহূর্তত আপনার সন্মুখলৈ লৈ আহিছো এনেগৰাকী ব্যক্তি যিগৰাকী ব্যক্তি অসমৰ নাট্য চর্চার ক্ষেত্রখনের সৈতে বেশ কিছুদিনের পৰা জড়িত হৈ আছে। আর তেখেতে নিজে বিভিন্ন ঠাইলৈ গৈ অসমৰ লোকৰীতি বা পরম্পরাগত নাট্যশৈলীর বিষয়ে নিজে অধ্যয়ন কৰিছে আর সেইবোৰক মঞ্চত প্রকাশ কৰিবলৈ চেষ্টা কৰিছে। আর তেখেতৰ নাম গুণাকৰ দেৱগোস্বামী। তেখেতক আমি আমার স্টুডিওলৈ আদরণি জানাইছো। গোস্বামীদেউ নমস্কার। নমস্কার। আমি প্রিয় শ্রোতা দর্শক আমি ভাবিছো যে তেখেতৰ মুখেৰে আমি নজনা কেতবোর কথা শুনিবলৈ চেষ্টা কৰোঁ, কিয়নো সেই কথাবোৰে আমাক আমার সমাজখনক বা পরবর্তী প্রজন্মক সহায় কৰিব। আমি বহু কথা নাজানো যেহেতু আমি সেই ঠাইবোৰলৈ নগৈ আমি আনৰ মুখতে কিছু কথা শুনো। কিন্তু যদিহে সেই ঠাইখনত বিচরণ করা এগৰাকী ব্যক্তিৰ পৰা আমি সেই কথাখিনি শুনো, তেতিয়াহলে নিঃসন্দেহে সমূহ ৰাইজ বা ছাত্র ছাত্রী উপকৃত হব বুলি আমি বিশ্বাস কৰোঁ। গোস্বামীদেউ আলোচনা আৰম্ভ কৰিম আমি আৰু পুনৰ আপোনাক আদৰণি জনাইছোঁ। ধন্যবাদ। এতিয়া ঘোষণাৰ সময়ত বোধ কৰোঁ আপুনি অনুভৱ কৰিছে আমাৰ উদ্দেশ্যৰ বিষয়ে। আমাৰ উদ্দেশ্যটো হ'ল যে যিহেতু আপুনি বিগত বেছ কিছুদিন ধৰি কেইবাটাও দশক বুলি ক'ব পাৰি অসমৰ নাট্য চৰ্চাৰ ক্ষেত্ৰখনৰ সৈতে জড়িত হৈ আছে, নাট্য চৰ্চা যেতিয়াই আপুনি কৰিবলৈ যায় তেতিয়া আপুনি অসমত প্ৰচলিত বিভিন্ন ধৰণৰ লোকৰীতি নাইবা পৰম্পৰাগত নাট্যশৈলীৰ বিষয়ে অধ্যয়ন কৰে, আমি সেইখিনি গম পাওঁ। এতিয়া কথাটো হ'ল যে ধৰি লোৱা হ'ল আমি যদি দৰং জিলাখনৰ কথাকেই মনলৈ আনো, আমি আনবোৰ ক্ষেত্ৰলৈ নগৈ আজি দৰং জিলাখনৰ কথা কৈছোঁ, যে দৰং জিলাখনত আমি দেখিবলৈ পাওঁ আপোনাৰ নাঙিলি গীত, ফুকনদানী ওজাপালি, ব্যাসৰ ওজাপালি, ঢেপা ঢুলীয়া, এইবোৰ আপোনাৰ নাট্য গুণ থকা বিভিন্ন ধৰণৰ পৰম্পৰাগত লোকৰীতি দেখিবলৈ পাওঁ। আপুনি মোক পুনতে অসমৰ লোকৰীতি বা পৰম্পৰাগত নাট্যশৈলীৰ বিষয়ে কিছু কথা ক'ব নেকি? বাৰু আমাৰ শ্ৰোতাসকল দৰ্শকসকল ছাত্ৰ ছাত্ৰী উপকৃত হ'ব। আচলতে প্ৰথম কথা মই আগতে কৈ লওঁ যে মই মানে বৰ বিশেষ মানে যিটো কয় মানে কোনো ধৰণৰ শৈলীৰ মই মানে গৱেষক এতিয়ালৈকে হ'ব পৰা নাই। প্ৰথম কথা মই এজন ছাত্ৰ বুলি ভাবোঁ নিজকে, আৰু মোৰ স্কুলীয়া জীৱনৰ পৰাই আচলতে মোৰ এই বস্তুবিলাকৰ লগত মোৰ এটা সম্পৰ্ক হৈছে। কাৰণ অসমৰ পৰম্পৰাগত নাট্যৰীতিৰ মই আচলতে নৱম পুৰুষ বুলি ক'ব লাগিব। সত্ৰীয়া পৰম্পৰাৰ মোৰ দেউতা, মোৰ ককা, আঁতু ককা সকলোৱে এই অসমৰ সত্ৰীয়া শৈলীৰ লগত মানে জড়িত হৈ আহিছে, আৰু সেইপিনৰ পৰা মই সেই পৰম্পৰাৰ নৱম। গতিকে নৱম পুৰুষ হিচাপে শৈশৱৰ পৰাই মই অসমৰ সত্ৰীয়া পৰম্পৰাৰ লগত জড়িত হৈ আহিছোঁ। কিন্তু মই মোৰ জন্ম যিহেতু নামনি অসমত আৰু গুৱাহাটীত, শৈশৱৰ পৰাই মই এই এফালে যেনেকে মই ৰামৰ প্ৰৱেশ, লক্ষ্মণৰ প্ৰৱেশৰ পৰা আৰম্ভ কৰি খোলতালৰ শব্দৰ পৰা আৰম্ভ কৰি বিলাপ, পয়াৰ, বৰগীত, নাম প্ৰসংগৰ লগত যিদৰে জড়িত হৈ আহিছোঁ, মানে গৰুড়ৰ পিঠিত উঠি আহিছে কৃষ্ণ, উঠি আহি পেলাই নৰকাসুৰৰ লগত যুদ্ধ হৈছে, এই কথাবিলাক যেনেকৈ মই সৰুৰ পৰা দেখি আহিছোঁ, আনফালেদি মই কিন্তু নামনি অসমৰ অতি প্ৰসিদ্ধ লোকনাট্য পৰম্পৰা লোকনাট্যখিনিও কিন্তু মই মানে খুব ভালকৈ দেখি আহিছোঁ। আৰু ক'ব নোৱাৰোঁ কিয় মোৰ ঘৰখন, আচলতে এই কথাটো ক'ব লাগিব যে মোৰ ঘৰখনে এই বিষয়বিলাকত যথেষ্ট কিন্তু যথেষ্ট ছিৰিয়াছলি লয়, গুৰুত্ব দিয়ে, যথেষ্ট গুৰুত্ব দিয়ে মোৰ ঘৰখনে সৰুৰ পৰাই, মূল বুজে, মানে মূল বুজে, মানে কি এই ওজাপালি হওক বা সৰুতে যেতিয়া আমি মানে ৰেডিঅ' শুনিছিলো তাতে ওজাপালি যেতিয়া গায়, ওজাপালি যেতিয়া বাজে তেতিয়া আমাক ধুনীয়াকে মানে কয় বুজাই দিয়ে এইটো এনেকুৱা ওজাপালি, এই ওজাপালি এনেকুৱা, বুজো এই তালৰ শব্দ শুনি আছো, শুনিছো এই তালেই, এই তালৰ শব্দতেই বিভিন্ন ধৰণৰ কথা হয়। এই কথাবিলাক
বা আমাৰ ঘৰৰ ওচৰতে কেতিয়াবা দুৰ্গা পূজাত ওজাপালি আহে বা এনেকুৱা ধৰণৰ কথাবিলাক যে হয়, এই কথাবিলাকক মানে অন্য পাৰফৰ্মিং আৰ্টবিলাকতকৈ সৰুৰ পৰাই আমাৰ ঘৰত এটা পৰিৱেশ আছে যে আমাক এই অসমৰ থলুৱা নাট্য ৰীতি বা লোক পৰম্পৰা বা লোকগীতসমূহৰ প্ৰতি আমাক সৰুৰ পৰাই সজাগ কৰি দিয়া হৈছে। আৰু সেইটোৱে হৈছে মূল কথা আচলতে। আজিৰ সামাজিক অৰ্থনৈতিক সামাজিক সাংস্কৃতিক প্ৰেক্ষাপটত শৈশৱতে যদি মানুহক সেই কথাবিলাকৰ প্ৰতি সচেতন কৰি দিয়া হয়, সকলো ক্ষেত্ৰতে দেই, অকল সাংস্কৃতিক দিশতে নহয়, সকলো দিশতে যদি শৈশৱতে সচেতন কৰি দিয়া নহয়, তেতিয়াহ'লে কিন্তু পিছলৈ গৈ পেলাই আচলতে সমাজৰ প্ৰতি এটা ভাবুকি স্বৰূপ হৈ পৰে সেই ব্যক্তিজন। কাৰণ তেওঁ সেই সম্পৰ্কে সামাজিক ৰাজনৈতিক সাংস্কৃতিক দিশৰ সম্পৰ্কে তেওঁ কোনো সচেতনতা নাই। শৈশৱতে যদি এই বিষয়ে কোৱা নহয়, পৰৱৰ্তী সময়ছোৱাত মনসংযোগ স্থাপনত বহুত বহুত অসুবিধা হয়। আমি তেনেকে ডাঙৰ হৈছো আৰু ডাঙৰ হোৱাৰ লগে লগে শুনা কথাবিলাক দেখা কথাবিলাক জুকিয়াই চোৱাৰ কাৰণে অৱকাশ এটা কিন্তু আমি নিজে আমি মানে তৈয়াৰ হৈ ললো যে ডাঙৰ হোৱাৰ লগে লগে এনেকে এনেকে দেখিলো কেনেকে। তাৰপিছত মই যেতিয়া নাটকলৈ আহিলো, নাটকলৈ অহাৰ পিছত যেতিয়া মই প্ৰথম দেখিলো এই কথাবিলাকৰ প্ৰতি এটা আগ্ৰহ এটা হ'ল। আগ্ৰহ হোৱাৰ পাছত মই এই যে পৰম্পৰাগত নাট্য ৰীতি বহুত আগতেই যে লোকনাট্যসমূহ হৈছিলে অসমৰ যিবিলাক যিটো পৰম্পৰাগত নাট্য ৰীতি, আমি পৰম্পৰাগত নাট্য ৰীতি বুলি ক'লে অংকীয়ানাট ভাওনাকে বুজো। অংকীয়ানাট ভাওনা হৈছে শংকৰদেৱৰ সৃষ্টি, কিন্তু শংকৰদেৱৰ সৃষ্টিৰ আগতেই অসমত কেইবাটাও অতি শক্তিশালী লোকনাট্য ৰীতি প্ৰচলিত আছিল যি আজিও সজীৱ, আজিও জীৱন্ত আৰু আজিও জনপ্ৰিয়। এই যে মূলতঃ চাৰিটা লোকনাট্য আমাৰ প্ৰচলিত আছিলে, উচান গান, পুতলা নাচ, ঢুলীয়া চাৰ্কাছ আৰু ওজাপালি, এই চাৰিটা হৈছে আটাইতকৈ শক্তিশালী লোকনাট্য পৰম্পৰা। এই লোকনাট্যকেইটা কিন্তু স্বয়ং সম্পূৰ্ণ নহয়, মানে টোটেল থিয়েটাৰ বুলি যে কয়, মানে পূৰ্ণাংগ পৰ্যায়ৰ নাট্য অনুষ্ঠান নহয়, এয়া এইটো আপোনাৰ অৰ্ধনাটকীয় উপাদানহে আছে তাতে। তাৰমানে শংকৰদেৱৰ অংকীয়ানাটখনহে এখন টোটেল থিয়েটাৰ, এখন পূৰ্ণাংগ পৰ্যায়ৰ এখন এটা থিয়েটাৰ, কিন্তু বাকী যি চাৰিটা আগতে আছিল সেইকেইটা আচলতে ছেমি থিয়েট্ৰিকেল বুলিয়ে ক'ব পাৰি, মানে অৰ্ধনাটকীয় উপাদান বিশিষ্ট এটা অনুষ্ঠান। কুচান গান বা ওজাপালি বা ঢুলীয়া চাৰ্কাছ আৰু পুতলা নাচ সববিলাকতে কিন্তু আপোনাৰ মানে ছেমি থিয়েট্ৰিকেল, কিন্তু তাৰ মাজতে আপোনাৰ এই কুচান গান আৰু বাকীকেইটাতকৈ কিন্তু ওজাপালিটোত এটা প্লাছ হৈ আছে বস্তু, সেইটো হৈছে অৰ্ধনাটকীয় উপাদান বিশিষ্ট হলেও তাক কিন্তু আমি বহুত ক্ষেত্ৰত তাৰ কিছুমান শাস্ত্ৰীয় গুণ আছে, সেইকাৰণে বহুতে ক'ব বিচাৰে যে ইটছ এ ছেমি ক্লাছিকেল আৰ্ট ফৰ্ম, মানে অৰ্ধনাটকীয় আৰু অৰ্ধশাস্ত্ৰীয়। ওজাপালিটো ক'ব বিচাৰে যে অৰ্ধশাস্ত্ৰীয়, অৰ্থাৎ তাৰ এনেকুৱা বহুত উপাদান আছে, এলিমেণ্টছ আছে যিবিলাক আপোনাৰ শাস্ত্ৰসন্মত, যিবিলাক শাস্ত্ৰসন্মত পূৰ্ণাংগ নহ'ব পাৰে, পূৰ্ণাংগ নহ'ব পাৰে কিন্তু আছে, এটা এলিমেণ্টছ আছে, উপাদান আছে। সেইকাৰণে সত্ৰীয়া নৃত্যৰ যেনেকে শাস্ত্ৰীয় স্বীকৃতি হ'ল, তেনেকে ওজাপালিৰো হয়তো শাস্ত্ৰীয় স্বীকৃতি হ'লহেঁতেন বা হোৱাৰ সম্ভাৱনা আছিলে, কেৱল তাত শাস্ত্ৰীয় উপাদানতকৈ লৌকিক উপাদানৰ মাত্ৰাটো বেছি। আৰু কোনো কাৰণতে বিভিন্ন এই বিষয়ে বিভিন্ন পৰীক্ষা নিৰীক্ষা হৈছে, বিভিন্ন চিন্তা চৰ্চা হৈছে, কিন্তু আজিলৈকে সিদ্ধান্তত উপনীত হ'ব পৰা হোৱা নাই। এইকাৰণে হ'ব পৰা হোৱা নাই যে শাস্ত্ৰীয় গুণ যদিও ওজাপালিত আছে, তাত লৌকিক লোকৰীতিৰ প্ৰয়োগটো আটাইতকৈ বেছি, গতিকে লোকৰীতিৰ প্ৰয়োগটো যদিও অতি বেছি, গতিকে ওজাপালিটো সেইকাৰণে ক্লাছিকেল শাস্ত্ৰীয় মৰ্যাদা দিব পৰাৰ সুবিধাটো কম, খুব সুবিধাটো কম। গতিকে এই যে ওজাপালি এই চাৰিটাৰ উপৰিও আৰু বহুত গীতা আমাৰ ইয়াত লোকনাট্য অনুষ্ঠান আছে, যেনে দৰঙত এটা থিয়েটাৰ ফৰ্ম আছে, সেইটো কয় আপোনাৰ খুলীয়া ভাওনা, খুলীয়া ভাওনাটো তেনেকুৱা ধৰণৰ এটা আছে। আপোনাৰ ওজাপালিৰ কথা ক'বলৈ গ'লে আমি কিন্তু কেৱল দৰংখনক ধৰিলে নহ'ব,
আমি জানো যে ওজাপালি অসমৰ তিনিটা ঠাইত খুব শক্তিশালী ৰূপত পৰিৱেশন হৈ থাকে। হয়, এটা হৈছে আপোনাৰ দৰং, এটা হৈছে কামৰূপ, এটা হৈছে গোৱালপাৰা। তাৰমানে অবিভক্ত দৰং জিলা, অবিভক্ত কামৰূপ জিলা আৰু গোৱালপাৰা, এই তিনিটা ঠাইত ওজাপালিৰ আটাইতকৈ শক্তিশালী ভূমিকা আছে, পৰিৱেশনৰ আছে। আৰু মই ভাবো সেই কাৰণেই এই তিনিটা ঠাইত শংকৰদেৱৰ অংকীয়নাটৰ প্ৰভাৱটো কম। এইকাৰণে প্ৰভাৱ কম কাৰণ শংকৰদেৱৰ আগৰ পৰাই এই তিনিটা ঠাইত খুব শক্তিশালী ৰূপত ওজাপালিয়ে প্ৰভাৱ বিস্তাৰ কৰি আছে আৰু দৰ্শকে খুব শক্তিশালী, খুব আন্তৰিকতাৰে সেই শক্তিশালী ৰূপটোক আঁকোৱালি লৈছে। গতিকে এই তিনিটা ঠাইত সেইকাৰণে ভাওনাৰ প্ৰভাৱটো গুৰুত্বপূৰ্ণ কথা আমি সেই কথা আমি সেই কথাটো আমি ওলাই কৰিব নোৱাৰো। সেইটো হৈছে কি যে কিহৰ কাৰণে ওজাপালিয়ে এই মানুহখিনিক আকোৱালি লৈছে, কিহৰ কাৰণে মানুহে এই ওজাপালিক আন্তৰিকতাৰে ভাল পায়, কিহৰ কাৰণে ওজাপালিয়ে ইমান শাস্ত্ৰসন্মত গুণ থকাৰ পিছতো ভাওনাত সিমান ভিতৰলৈ সোমাব দিয়া নাই। শাস্ত্ৰসন্মত গুণ আছে যেতিয়া, শাস্ত্ৰসন্মত গুণবিলাক, শাস্ত্ৰসন্মত উপাদানবিলাক থকাৰ পিছতো সৰ্বসাধাৰণ ৰাইজে, একদম চহা ৰাইজে, খেতিয়ক বা ৰাইজে, একদম চহা ৰাইজে শাস্ত্ৰসন্মত গুণবিলাকতো যথেষ্ট ইণ্টেলেকচুৱেল, ইমান ইণ্টেলেকচুৱেল কথা থকাৰ পিছতো এই কথাটো মোক সুধিছিল। মই যেতিয়া দিল্লীত ইণ্ডিয়া হেবিটেট চেণ্টাৰত ওজাপালি পাৰফৰ্মেঞ্চ কৰিবলৈ গৈছিলো, তেতিয়া মোক সুধিছিলে যে এই আৰ্ট ফৰ্মটো চাগে খুব এলিট ক্লাছৰ মাজত আছে নহয়। নহয়, এইটো আটাইতকৈ নিৰক্ষৰ, সোজা, সৰল, সহজ মানুহখিনিয়ে এইটো চৰ্চা কৰে। তেওঁলোকে মানিবলৈ ইচ্ছা কৰা নাছিল, বিচৰা নাছিল যে কেনেকে হ'ব পাৰে ইমান ক্লাছিক এলিমেণ্টছ থকা বস্তু এটা, য'ত ৰজা দেখুওৱা নিজস্ব এটা মুদ্ৰা আছে, য'ত শুনা এটা নিজস্ব মুদ্ৰা আছে, ভংগী আছে, য'ত দেখাৰ এটা নিজস্ব ভংগী আছে, গমনৰ ভংগী আছে, য'ত অসুৰ দেখুওৱা এটা নিজস্ব ভংগী আছে, য'ত শিৱ দেখুওৱা এটা নিজস্ব ভংগী আছে, যিটো আন কোনো এটা ফৰ্মৰ লগত নিমিলে, য'ত ব্ৰহ্মা দেখুওৱা এটা নিজস্ব ভংগী আছে, য'ত দশৱতাৰৰ নিজস্ব ভংগী আছে, যিটো কোনো শাস্ত্ৰীয় নৃত্য অনুষ্ঠানৰ লগত নিমিলে। গতিকে ইমান স্পেচিয়েল এটা আৰ্ট ফৰ্ম নিশ্চয় এলিট ক্লাছৰ মাজত জ্ঞানী, গুণী, বিচক্ষণ, আধ্যবন্ত, এনেকুৱা ধৰণৰ হাই ক্লাছ পিপুলহে চাগে এইটো চৰ্চা কৰে বা চায়। ইমান আলংকাৰিক এটা শব্দ, কিন্তু মই কৈছিলো নহয় ভুল, এইটো একদম সাধাৰণ মানুহে। গুৱাহাটীত দুৰ্গা পূজা যেতিয়া চাৰিওফালে ওজাপালি হৈ থাকে, কোনেও ওজাপালি নাচায়, চবেই কেৱল দুৰ্গা পূজা চায়, দূৰৰ পৰা দুৰ্গা পূজাৰ ডেকৰেশ্যন চাব, মানুহে কি পিন্ধিছে চাব, গুচি আহিব, 5 মিনিটৰ কাৰণে ৰৈ পেলাই ওজাপালিতনো কি গাইছে, কি তাল বজাইছে, কাৰো চাবলৈ সময় নাই। এইটো তথাপিও গাঁৱৰ মানুহে ওজাপালি কিয় ভাল পায়, তাৰ প্ৰথম কাৰণ মই ভাবো যে তেওঁলোকৰ যিটো কথনশৈলী, তেওঁলোকৰ কথন শৈলীটো হৈছে সেই ঠাইৰ মানুহৰ লগত মিলা, সেই চহা মানুহৰ মনৰ ভাৱ। গতিকে যেতিয়া তেওঁ সেই সুৰ, যেতিয়া তেওঁলোকে বেউলাৰ কাহিনী ক'ব, বেউলাৰ কাহিনী ক'লে এনেকে ক'ব, এইটো সুৰত এনেকে এটা সুৰ লগাই ক'ব যে চহা মানুহখিনিয়ে ভাবিব যে বেউলা তেওঁলোকৰ ঘৰৰ কাষৰ মাইকী মানুহজনী, চান্দো সদাগৰ তেওঁলোকৰ ঘৰৰ কাষৰে মানুহজন, লক্ষিন্দৰ তেওঁলোকৰ কোনো খুৰাকৰ পুতেক। কাৰণটো হৈছে কথন শৈলী। এই যে কথন শৈলীটো যিহেতু সম্পূৰ্ণ যিটো থলুৱা, সেইকাৰণে ওজাপালি আটাইতকৈ ওজাপালিৰ প্লাছ পইণ্ট হৈছে যে তেওঁলোকৰ কথন শৈলী, কথন শৈলীয়ে দৰ্শকক আঁকোৱালি লয়, যিটো অংকীয়া নাটক নাই। অংকীয়া নাটৰ এটা ক্ৰিয়েটিভ লেংগুৱেজ,
অঙ্কিনাত এটা ক্রিয়েটিভ ল্যাঙ্গুয়েজ পলিশ কৰিছে পলিশ কৰি খহি পিহি তাক এটা ক্রিয়েটিভ ক্রিয়েট কৰিছে ল্যাঙ্গুয়েজটো ক্রিয়েট কৰা হৈছে ল্যাঙ্গুয়েজটো ক্রিয়েট কৰা আৰু মই ভাবো এইটোৱে হৈছে পার্থক্য পরম্পরাগত শৈলীর লগত আমার যেটা মানে লোকরীতি লোকরীতি লোকনাট্যর শৈলী এটা সেইটো এটা ডাঙৰ পার্থক্য গতিকে এই ধরনের ওজাপালিটো নামনি অসমত যথেষ্ট প্রভাব বিস্তার করে আছে আৰু যথেষ্ট দর্শক আছে খুব সুন্দরকৈ কথাবোৰ উলাইছে আৰু আমাৰ আলোচনাই খুব সুন্দরকৈ সন্মুখলৈ আগবাঢ়িছে আৰু যিসকল শ্রোতা দর্শকে আপোনাৰ আমাৰ আলোচনা শুনি আছে বা চাইছে তেওঁলোকে বোধগুৰু অনুভৱ কৰিছে যে কেনেকুৱা ধৰণৰ কথাবোৰ ওলাব আৰম্ভ কৰিছে লাহে লাহে যেন উন্মোচন হৈ গৈছে ওজাপালিৰ কথাবোৰ প্ৰথম ওলাল আমাৰ অসমৰ কেওফালি সিঁচৰতি হৈ থকা বিভিন্ন ধৰণৰ লোকৰ ৰীতিৰ সম্পন্ন বা নাট্যগুণ সম্পন্ন আপোনাৰ বিভিন্ন ধৰণৰ শৈলীৰ কথা ওলাল কুচান গানৰ কথা ওলাল ওজাপালিৰ কথা ওলাল পুতলা নাচৰ কথা ওলাল তাৰপিছত আমি আহিলোঁ লাহে লাহে ওজাপালিলৈ তাৰপিছত ওলাল যে অসমৰ গোৱালপাৰা অবিভক্ত কামৰূপ আৰু দৰং জিলা এই তিনিখন জিলাত আপোনাৰ তুলনামূলকভাৱে ওজাপালি খুব আপোনাৰ শক্তিশালী ৰূপত আছে অনুশীলন হয় পৰম্পৰাগতভাৱে পুৰুষৰ পিছত পুৰুষ কঢ়িয়াই আনিছে এই শৈলীটো তাৰপিছত ওলাল যে কেনেকৈ ভাওনাৰ সৈতে ক'ৰবাত কিবা অকণমান পাৰ্থক্য থাকিব পাৰে লাহে লাহে আমাৰ ওজাপালিৰ সৌন্দৰ্যৰ কথা ওলাব আৰম্ভ কৰিলে প্ৰথম কথাটো ওলাই দৌৰ মাৰিলে জলঙাৰ পৰা ওলাল সেয়া হৈছে যে ওজাপালি পৰিৱেশন কৰাৰ সময়ত যি কথা কয় সেই কথা কওঁতে কথন ভংগী গাঁৱৰ মানুহজনৰ নিজৰ কথন ভংগীৰ সৈতে একেই চৰিত্ৰবোৰ এনেধৰণে উপস্থাপন কৰে যেন নিজকে বিচাৰি পায় ক'ৰবাত এগৰাকী গিৰিয়েক হেৰুৱা মহিলাক বিচাৰি পায় নহয়নে যে গিৰিয়েক হেৰুৱাৰ পাছত এগৰাকী মহিলাৰ কি অৱস্থা হ'ব পাৰে আৰু গিৰিয়েকক উভতাই আনিবলৈ তেখেতে কেনেকুৱা পৰ্যায়লৈ যাব পাৰে সৌন্দৰ্যৰ কথা ওলাল আৰু মই জানো যে আপুনি বেছ কিছুদিন আগৰ পৰা এই শৈলীটোৰ সৈতে পৰিচিত আনকি আপুনি পৰিৱেশন কৰিবও জানে এটা বা দুটা শাৰী যিকোনো এটা আখ্যানৰ আপুনি এবাৰ গাই দিব পাৰিবনে বাৰু অনুগ্ৰহ কৰা হ'ব আমাৰ ছাত্ৰ ছাত্ৰীসকলক মই এই গৰু পুৱানৰ দিহা এটা গাই দিছো নিশ্চয় মই তালযোৰ লৈ আনিব পাহৰিলো তালযোৰ অনা হ'লে আৰু ভাল লাগিলে Oh.
এটো রাগ এটা আপনার এই শুক্রাণী উজাবালি আচ্ছা আরম্ভণিতে এই রাগটো দিয়া হয় আচ্ছা দিয়া হয় এটো গুঞ্জরি রাগ বলি কয় হয় বা ভ্রমরি রাগ বলি কয় আচ্ছা শুক্রাণী উজাবালি রাগর প্রয়োগটো খুব কম আচ্ছা খুব কম কেবল হে ভ্রমরি বা গুঞ্জরিৰ যিটো রাগ সেই রাগেরই আরম্ভ করে বেয়া উজাপালিত রাগর বহুত বিস্তার আছে রাগর বহুত প্রভাব আছে কিন্তু দুটা উজাপালিতে রাগর লগত আরো একটা সম্পর্ক থাকা শব্দ আছে এটা হচ্ছে বানা এই বানা মানে হচ্ছে বনাই নিয়া উজাই যেতিয়া এই পদ গাব এই পদর পিছৰ পাঁচটা শব্দ পাঁচটা পাঁচ পদ বুলি কয় আচলতে পাঁচটা আখৰ প্ৰতিটো লাইনৰে পাঁচটা আখৰ ডাইনা পালিৰ সৈতে বাকী পালিসকলে টানি লৈছে এই টানি লৈ যোৱাটোক কয় বানা আৰু এই টানি লৈ যোৱাৰ বিভিন্ন ষ্টাইল আছে আৰু সেইটোৱে হৈছে আটাইতকৈ মেলোডিয়াছ বস্তু আৰু খুব ৰ মানে খুব মাটিৰ লগত মিলা বস্তুটো আৰু মই এটা গাই সুধিছো এটা দিহা এটা খুব ভাল হ'ব দিহাটোহে দিহাটো গাওঁ আৰু দিহা এটা বৰ ইণ্টাৰেষ্টিং কথা দিহাবিলাকৰ বৈশিষ্ট্য আছে মানে মই পিছত ক'ম এতিয়া ৰাগৰো হ তা তানা ৰি ৰিতায় এই পাঁচটা যেনেকে আপোনাৰ হিন্দুস্তানী সংগীতত চা ৰে গা মা পা ধা নি ঠিক সেইটা উজাপালি নিজস্ব এটা স্বৰ আছে উজাপালিয়ে চাৰে গামা পাধানী ফলো নকৰে উজাপালি চাৰে গামা পাধানীৰ বহুত ওপৰত আৰু বহুত তলত হিন্দুস্তানী সংগীতৰ যিটো চাৰে গামা পাধানী সেই চাৰে গামা পাধানীৰ নিচিনাই উজাপালিৰ নিজস্ব স্বৰ সাধনা প্ৰক্ৰিয়া আছে গতিকে সেই স্বৰ সাধনা প্ৰক্ৰিয়াটো কিন্তু আমাৰ উজাপালিৰ এটা নিজস্ব ষ্টাইল আছে এতিয়া এই মই গৰুৰ পুৰাণৰ দিহাতে গাইছো আচলতে উজাপালি অকলে গোৱা বস্তু নহয় ৰূপত গোৱা বস্তু ঔ হৰি ঔ প্ৰাণেৰ বন্ধু আনা এ হাঙা ঔ হৰি ঔ সোণৰে মনা এমন সুন্দৰ কানাই কৈতো দেখা নাহিব ও প্ৰথমতে লুমেখে এই লাগে বুলি বাৰে দেৱদৈত্য পশু পক্ষী হৈলা কি প্ৰকাৰে হৰি ও প্ৰাণেৰ বন্ধু আনা এ হৰি ও সোণৰে মনাই এমন সুন্দৰ কানাই কৈতো দেখা নাহিব এই শব্দটোৰ লাইনটোৰ পিছত যিখিনি বনাই লৈ যোৱা হৈছে সেইটোকে কয় বানা একশত কন্যাকা এই স্বপক দিলা দানে কি বে আহে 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 দা ও তাৰ মধ্যে চাৰি কন্যা হে বিশেষ প দানে কি বে হে দানে কি বে হে ও ইয়াৰে দানে না হে দানে না এই পিছৰখিনি টানি লৈ গ'ল এই পিছৰটো কয় বানা এই বানাটো কেনেকে পালিসকলে বনাই লৈ যাব সেইটো কিন্তু বৰ চাইলেণ্টলি নিৰ্দেশ দিয়ে ওজাজনে তাৰমানে ওজাজনে কথা কোৱাৰ ষ্টাইলটোতে ওলাই পৰে যে পালিসকলে বানাটো কেনেকে তাতে সৌন্দৰ্যটো এটা সৌন্দৰ্যটো লুকা আছে আৰু সময় লৈ কথা এটা ইমান কনচিয়াছ যে দৰ্শক বস্তুটো জমা নাই
সোনকালে চেঞ্জ কৰো বোলে নহয় লাহে ধীৰে কৰিব লাগিব লাহে ধীৰে কৰিব গোটেই পাঁচদিনলৈ গাব লাগিব তো পাঁচদিনলৈ যেতিয়া গাব লাগিব পাঁচদিন যিহেতু গাব লাগিব লাহে লাহে আৰম্ভ কৰোঁ বোলে নহয় বোলে আধা ঘণ্টা গাব লাগে বোলে আধা ঘণ্টা যদি গাব লাগে তেনেহ'লে এই পটাপট এটা মানে মানে ভেৰিয়েশ্যনটো তেওঁলোকৰ ওপৰত কথা আৰু ইমান ইমান পটককৈ কৰিব পাৰে ইমান সুন্দৰভাৱে কৰিব পাৰে গোসাঁই আহিম লাহে লাহে আৰু মই শ্ৰোতা দৰ্শকক কৈছিলোঁ যে আমাৰ সৌন্দৰ্যবোৰ ওলাই আহিছে আমাৰ যেন আলোচনাই পকিব আৰম্ভ কৰিছে আলোচনা এতিয়া কথাটো হ'ল কথন শৈলী এই পাঁচটা হৈছে ওজাপালিৰ স্বৰসাধনা প্ৰক্ৰিয়া মানে শুকানি ওজাপালিয়ে হওক বা বিয়া ওজাপালিয়ে হওক দুয়োটা ওজাপালিৰ পৰিৱেশন শৈলীত ৰাগৰ যিটো প্ৰভাৱ আছে বিয়া ওজাপালিততো বিভিন্ন ধৰণৰ ৰাগ থাকে বিভিন্ন ধৰণৰ ৰাগ আছে শুকানি ওজাপালি সেই ভ্ৰমৰি বা গুঞ্জৰি ৰাগৰে প্ৰাধান্য বেছি তেওঁলোকৰ শুকানি ওজাপালিটোক ৰং গোৱা ওজাপালি বুলিও কয় মানে ৰঙত গোৱা ওজাপালি ৰং মানে ফুটি মানে তেওঁলোকৰ আধ্যাত্মিকতাটোৰ লগত আমোদটো তেওঁলোকৰ কাৰণে বহুত ডাঙৰ কথা শুকানি ওজাপালি যিটো জনজীৱনে বেছি বিচাৰেও ভাগৰুৱা মানুহে আৰু সেইকাৰণে তেওঁলোকৰ অনুষ্ঠানবিলাক পৰাপক্ষত উৎসৱ মুখৰ পৰিৱেশতহে পৰিৱেশনা কৰা হয় দুৰ্গা পূজা কালী পূজা মনসা পূজা মনসা পূজা নামনি অসমৰ এটা খুব জনপ্ৰিয় এটা দুৰ্গা পূজাটোতো বহুত পিছত আহিছে দুৰ্গা পূজাটোতো বহুত পিছৰ কথা এইটো অসমত দুৰ্গা পূজা হোৱা বেছি বছৰ হোৱা নাই কিন্তু মনসা পূজা বহুত পুৰণা আৰু মনসা পূজাহে আচল আটাইতকৈ বেছি পুৰণা হৈছিল পাঁচদিনীয়া মাৰৈ বুলি কয় সাতদিনীয়া মাৰৈ হয় সাতদিন মনসা পূজা হয় পাঁচদিন মনসা পূজা হয় মনসা পূজা পতা মানে এখন বিয়া পতাৰ নিচিনা নামনি অসমত আৰু এই মনসা পূজাত শুকানি ওজাপালি হয় আৰু খুব উৎসৱ মুখৰ পৰিৱেশ হয় আৰু শুকানি ওজাপালি যিটো ৰং গোৱা ওজাপালি বুলি কয় তাত ৰাগৰ প্ৰভাৱটো কম কৰি তাত আমোদজনক কাৰবাৰবিলাক বেছি হয় নৃত্য গীত অংগী ভংগী কথোপকথন এটা কথা